Hello friends, আজি মই আপোনালোকক আফটাৰ ইফেক্টত এই নিউ টেক্সট এনিমেশন এটাৰ বিষয়ে শিকাম। এই ইফেক্টটো আপোনালোকে কেতিয়াবা ওয়েব সিৰিজ বা সিৰিয়েল এনেকুৱা ষ্টুডেন্টৰ বস্তুবিলাকৰ ৰিলেটেড বস্তুবিলাকত বা ডকুমেন্টাৰী ষ্টাইলৰ এডিটত বস্তুবিলাকত বোৰ্ডত যে এটা ইফেক্ট দেখা পায় এনেকুৱা চক পেন্সিলেৰে লেখা এই ইফেক্টটো মই আজি আফটাৰ ইফেক্টত কেনেকৈ ক্ৰিয়েট কৰিম একদম ৰিয়েলিষ্টিক নহয় তথাপিও হেতুৰ 50% হেতুৰ লগত মিল আছে ইফেক্টটো দুটা ইফেক্টৰ প্ৰয়োজন হ'ব আৰু সেই দুটা ইফেক্ট ইউজ কৰি আমি এই ইফেক্টটো বনাম। এটা দেৰি নকৰি সেই ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰা হয় তাকে চাওকচোন আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব। এটা বলক এটা চাব সদায় আমি কম্পোজিশন এটা ক্ৰিয়েট কৰিম এইখিনি বা এইখিনি ক্লিক কৰি এটা কম্প1 বুলি আহিব মই লিখিম REND ৰেন্ডাৰ ডিউৰেশ্যন 5 সেকেন্ড 19201080 fps এটো সবৰে মুখস্থ হৈ গৈছে যোনে যোনে মোৰ ভিডিও চাই থাকে মই 5 সেকেন্ডৰ ভিতৰত এনিমেশন বিলাক কৰো যদি আপোনালোকক বেছি লং লাগে তেতিয়ালে 10 সেকেন্ডৰ ৰাখিব পাৰে তাৰপিছত ওকে কৰিম কৰিবিনে ইয়াতে টেক্সট লম লৈ ইয়াতে এবাৰ প্ৰেছ কৰি দিম তাৰপিছত লিখিম TEXT টেক্সট আৰু এই যোনটো টেক্সট এটোৰ ফন্টটো লিখিছো মই বিবাস নিউ বোল্ড যোনটো ফন্টস আছে ফ্যামিলিৰ হেতু ৰাখিছো লকি ইয়াৰ সাইজ ৰাখিছো 600 আৰু গ্যাপটো অটোমেটিক আছে আপোনালোকে চাব পাৰে এইখিনি প্ৰেছ কৰি তাৰপিছত উইন্ডোজত যাব এই এলাইন টিলটো ঠিক কৰি এলাইন টিল যোনটো টুল আছে এটো অন কৰি লব লৈ পিনে লেয়াৰটো সিলেক্ট কৰিব প্ৰথম কৰি পিনে সাইডৰ পিনে আহিব তলৰ পিনে স্ক্ৰল কৰিব মাউসটো কৰি পিনে এলাইটন প্ৰেছ কৰিব আৰু ইয়াতে আপুনি একলাই মিডিল কৰি দিব কাৰণ সদায় এডিট কৰোতে আমাৰ যোনখিনি বস্তু হেইখিনি এৰেঞ্জ হোৱাটো বেছি দৰকাৰ নহলে যদি জটেটতে থাকে তেতিয়া হলে বস্তু কৰাৰ পিছতো যিমান কি ভালকৈ কৰক যদি লেআউটত প্ৰবলেম আছে তেতিয়া হলে সেই ডিজাইনটো ভাল না লাগে এটা কি কৰিম এই যোনটো লেয়াৰ আছে এটো টেক্সট লেয়াৰ বুলি কওঁ এটো কি কৰিম ৰাইট ক্লিক কৰিম ক্ৰিয়েট এতে আছে ক্ৰিয়েট মাৰ্কস ফ্ৰম টেক্সট এটো প্ৰেছ কৰিম কৰাৰ পিছত ইয়াতে আপোনালোকৰ এটা লেয়াৰ এটা ক্ৰিয়েট হৈ যাব তাৰপিছত কি কৰিম ইফেক্টস কন্ট্ৰলত যাম ইয়াতে এই যোনটো লেয়াৰ আছে এটা সিলেক্ট কৰিম ইফেক্টস এন্ড প্ৰিসেটত যাম যদি ইফেক্টস এন্ড প্ৰিসেট কাৰোবাৰ অন হোৱা নাই উইন্ডোজত গৈ ইফেক্টস এন্ড প্ৰিসেটটো অন কৰি ল তাৰপিছত ইয়াতে আমি সাৰ্চ কৰিম STROKE ষ্ট্ৰোক ইফেক্টটো আমি এই ড্ৰেগ কৰিম এই প্ৰথম লেয়াৰটোত কৰি পিনে ইয়াতে টি বুলি আছে মই কি কৰিম নান অল মাস্ক কৰিম কৰি পিনে ইয়াত অন ট্ৰান্সপাৰেন্ট কৰিম কৰি পিনে আমি ইয়াতে ব্ৰাছৰ সাইজ দিম 3.5 দি পিনে আমি একদম স্টাৰ্টৰ কি ফ্ৰেমটোত যাম যদি আপোনালোকে ইয়াৰ কালাৰটো চেঞ্জ কৰিব খোজে কৰিব পাৰে মই কি কৰিম ইয়াতে টেক্সট লেয়াৰটো সিলেক্ট কৰিম স্টাৰ্ট আৰু ইনডট এটা ফাৰ্স্ট ফ্ৰেমত লেয়াৰটোৰ কি ফ্ৰেম দিম দি পিনে ইয়াৰ ভ্যালু আমি ৰাখিম 50 আৰু ইয়াৰ ভ্যালু আমি 50 ৰাখিম হাইড হৈ যাব গটি টেক্সটটো হৈ যোৱাৰ পিছত আমি 2 সেকেন্ডত যাম ইয়াৰ ভ্যালু ৰাখিম আমি 100 আৰু ইয়াৰ ভ্যালু ৰাখিম আমি 0 তাৰপিছত একদম ফাৰ্স্ট ফ্ৰেমত আহিব আপোনালোকে প্লে কৰি চাব এনেকুৱা এটা টেক্সট এনিমেশন লিখা যোৱা আহিব তাৰ পিছত আমি কি কৰিম এটো প্ৰেছ কৰিম ইউ প্ৰেছ কৰিম কি ফ্ৰেম দুটা আহিব এই যোন দুটা কি ফ্ৰেম এই দুটা কেনেকে সিলেক্ট কৰিম এইখিনিত ৰাইট ক্লিক কৰিম কৰি ফেলে এই গটেই কোনকেটা কি ফ্ৰেম আছে এইকেটা ক্লিক কৰিম কৰি এটা কি ফ্ৰেমৰ ওপৰত ৰাইট ক্লিক কৰিম কি ফ্ৰেম এসিস্টেন্ট ইয়াতে মই কৈ দিম EGS শৰ্টকাট হৈছে F9 যদি আপোনালোকে F9 ও প্ৰেছ কৰে তেতিয়া কি ফ্ৰেম কেটা এনেকুৱা হৈ যাব এটা এইকেটা সিলেক্ট কৰাই আপোনালোকে কি কৰিব এইকেটা সিলেক্ট কৰি ললো এইতে গ্ৰাফ এডিটৰ আছে ইয়াতে গ্ৰাফ এডিটৰত আমি এবাৰ প্ৰেছ কৰি দিম দিয়াৰ পিছত এনেকুৱা এটা গ্ৰাফ দেখা পাব যোনে দেখা পোৱা নাই ৰাইট ক্লিক কৰিব ইয়াতে এডিট স্পিড গ্ৰাফত আপোনালোকে টিক মাৰ্কটো দি লব দিয়াৰ পিছত আপোনালোকে এই যোন দুটা কি ফ্ৰেম এই দুটা সিলেক্ট কৰিব ইয়াতে প্ৰেছ কৰিব কৰি ৰাইট ক্লিক কৰি স্পিড গ্ৰাফ কৰাৰ পিছত এনেকে এই দুটা সিলেক্ট কৰি এনেকে এই দুটা সিলেক্ট কৰিব কৰাৰ পিছত গ্ৰাফ এডিটৰ এনেকুৱাকে দেখাব তাৰ পিছত কি কৰিব শিফট প্ৰেছ কৰি কিবোৰ্ডত এইটো এইখিমানলৈকে লৈ আহিব এইটো সাইডৰ পৰা এইখিনি স্ক্ৰল কৰি লৈ আহিব তাৰপিছত আপোনালোকে চাব আপোনালোকৰ এনেকুৱা এটা এডিটত ইফেক্ট আহিছে তাৰপিছত এইখিনি কাম হোৱাৰ পিছত আমি আকৌ এডিট স্পিড গ্ৰাফৰ ক্লিক কৰিম তাৰপিছত আপোনালোকৰ টাইমলাইনটো আহি যাব স্পিড গ্ৰাফৰ পৰা টাইমলাইনত আহিব মানে লেআউটৰ টাইমলাইনত
তাৰপিছত আমি ইয়াতে ইউ প্ৰেছ কৰিম কি ফ্ৰেম দুটা নোহোৱা হৈ যাব তাৰপিছত কি কৰিম এই টেক্সট লেয়াৰটোত আকৌ এবাৰ সিলেক্ট কৰিম ক্ৰিয়েট ইয়াতে মাছ ফ্ৰম টেক্সট এইটো একদম ওপৰত দিম তাৰে আগতে এইটোত লিখিম ষ্ট্ৰোক ST আৰু K মানে এইটো ষ্ট্ৰোকৰ লেয়াৰ ৰাইট ক্লিক কৰিম ৰিনেম লিখিম শেডিং মানে পেন্সিল শেডিঙৰ নিচিনা ইয়াতে এটা ইফেক্ট দিম তাৰপিছত কি কৰিম এই লেয়াৰটোত আমি সিলেক্ট কৰি এটা ইফেক্ট দিম SCRILLE এই ইফেক্টটো আমি ড্ৰেগ কৰিম শেডিং লেয়াৰটোৰ ওপৰত তাৰপিছত দেখাব T2 দে সেই ইফেক্টটো আহিছে ইয়াতে কি কৰিম অল মাস্ক কৰি দিম দিয়াৰ পিছত যদি আপোনালোকে ইয়াতে কালাৰবিলাক চেঞ্জ কৰিব খোজে কৰিব পাৰে মই হোৱাইটে ৰাখিম তাৰপিছত কি কৰিম ইয়াতে অন ট্ৰান্সপাৰেন্ট কৰিম তাৰপিছত ইয়াতে ষ্টাৰ্টত এটা কি ফ্ৰেম দিম ষ্টাৰ্টৰ ফ্ৰেমত নালাগে আপোনালোকে প্ৰায় 20 মান ফ্ৰেম আগুৱাই আহিব ষ্টাৰ্ট আৰু ইণ্ডত এটা কি ফ্ৰেম দিব দি পিনে তাৰপিছত 3 সেকেন্ডত যাব ইউ প্ৰেছ কৰিব এইখিনি দুটা কি ফ্ৰেম দেখিব এই দুটাত প্ৰেছ কৰি দিব তাৰপিছত এইখিনিত যোনকেইটা ফাৰ্ষ্ট কি ফ্ৰেম আছে এইটোৰ আমি ভ্যালু কৰিম দুটাৰ ষ্টাৰ্টত 50 আৰু এইটোতো 50 তাৰপিছত এইখিনি টিপি এই যে এৰো কেইডাল দেখা পাইছে কি ফ্ৰেমৰ ইয়াতে প্ৰেছ কৰি আমি ওপৰৰ ভ্যালুটো কৰিম 100 এটোৰ ভ্যালু কৰিম 0 তাৰপিছত আপোনালোকে এই দুটাৰ ইফেক্টটো এতিয়া চাব তাৰপিছত আপোনালোকে চাব আপোনালোকৰ এনেকুৱাকে ইফেক্টটো ৰেডি হৈ যাব এতিয়া হৈছে কামটো এই দুটা কি ফ্ৰেমক আপোনালোকে সিলেক্ট কৰিব ৰাইট ক্লিক কৰিব কি ফ্ৰেমটোৰ ওপৰত নাইবা F9 প্ৰেছ কৰিব মই F9 প্ৰেছ কৰি দিছো এইখিনিত দিয়াৰ পিছত এনেকুৱা আছে স্পীড গ্ৰাফত যাব ঠিক তেনেদৰে এডিট স্পীড গ্ৰাফটো অন কৰি ল'ব এই ৰাইট ক্লিক টিপি তাৰপিছত এই গ্ৰাফিক দুইডাল আপোনালোকে সিলেক্ট কৰিব কৰি পেলাই এনেকৈ চাব তাৰপিছত আপোনালোকে এডিট স্পীড গ্ৰাফৰ লেয়াৰটোত আৰু এবাৰ প্ৰেছ কৰি দিব তাৰপিছত আপোনালোকে এতিয়া এনিমেশ্যনটো চাব কেনেকুৱা হৈছে এনেকুৱাকৈ এনিমেশ্যনটো কমপ্লিট হৈ গৈছে কিন্তু এটা ইয়াতে প্ৰবলেম আছে আমি ব্যাকগ্ৰাউণ্ড দুখন একো সিলেক্ট কৰা নাই কি কৰিম এইটো ক্লোজ কৰিম ৰাইট ক্লিক কৰিম নিউ আইটেমত গাই সলিড আইটেম ইয়াতে লিখিম ব্যাকগ্ৰাউণ্ড বিজি মানে ব্যাকগ্ৰাউণ্ড বুলি আমি জানিম মই ভিডিঅ'বিলাক ব্যাকগ্ৰাউণ্ডক বিজি বুলি লিখিম আৰু সেই লেয়াৰটো একদম তলত দিম দি পিনে ইয়াতে লিখিম RAM গ্ৰেডিয়েণ্ট ৰেম্প ইফেক্টটো আহিব ৰেম্প বুলি সাৰ্চ কৰিলো আপোনালোকে আহিব তাৰপিছত কি কৰিম লিনিয়াৰ জাগাত ৰিডাইল কৰিম তাৰপিছত সোৱাপ কালাৰ কৰিম কৰাৰ পিছত আপোনালোকৰ যোনটো ব্লেকৰ ইয়াতে যোনটো এটা মাৰ্কাৰ পইণ্ট আছে এইটো এনেকৈ এবাৰ প্ৰেছ কৰি দিম ব্লু হৈ যাব তাৰপিছত একদম মিডিলত আহি আমি তলৰ পিনে প্ৰেছ কৰি দিম তাৰপিছত কি কৰিব এইখিনিত আপোনালোকে যি কালাৰ আপোনালোকে ৰেড দিব খোজে ৰেড দিব পাৰে যি চাই দিব মই ব্লেকত অলপ হোৱাইট কালাৰ দেখিছোঁ স্পটলাইট ইফেক্টটো ভালকৈ আহিব এতিয়া আপোনালোকৰ চাব 25 আছে ইয়াতে ফিট কৰি দিম আপোনালোকে প্ৰিভিউখন জুম আউট জুম ইন কৰি পেলাই কৰিব পাৰিব আৰু ফুলৰ জায়গাত আপোনালোকে কোৱাটাৰো কৰিব পাৰে যদি এনিমেশ্যনটো হোৱাত প্ৰবলেম হৈছে প্ৰিভিউটো মই ফুল কৰি লৈছোঁ ফিট কৰি দিছোঁ তাৰপিছত আপোনালোকে চাব এতিয়া আপোনালোকৰ এনিমেশ্যনটো এনেকৈ ক্ৰিয়েট হৈছে যদি আপোনালোকে ভাবে এইটো ক্ৰিয়েট কৰোঁ তেতিয়াহ'লে আপোনালোকে টিউটৰিয়েলটো চাওক কমপ্লিট আৰু চাই প্ৰেক্টিছ কৰক তেতিয়াহে পাৰিব যদি এবাৰ একেলগে চাই লৈছে তাৰপিছত প্ৰেক্টিছ কৰিব বুজিছে তেতিয়াহ'লে নোৱাৰিব আপোনালোকে লগে লগে প্ৰেক্টিছো কৰি যাওক বেলেগ বেলেগ টেক্সট ইউজ কৰক বেলেগ কালাৰ ইউজ কৰক নিজৰ মতে আজিলৈ এইখিনিয়ে ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা ইনষ্টাগ্ৰামত ফ'ল' কৰিবা আজিলৈ এইখিনিয়ে থেংক ইউ